নমস্কাৰ আৰু স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আৰু আজি হ'ল মহাশিৱৰাত্ৰি আৰু আমাৰ ঘৰৰ ওচৰৰ পূজাখনত চাহ বিলাই আছে। তো প্ৰথমতে চাহকাপ খাই লওঁ, তাৰ পাছত লৈ যাম আপোনালোকক এখন বুম জেগাত। তো ভিডিঅ'টো শেষলৈ চাই থাকক। মহাকাল, মহাদেৱ, ভাঙাৰা, শিৱ। বৰ্তমান যাই আছো ভাঙাৰা, কাৰণ আজি হ'ল শিৱৰাত্ৰি আৰু ভাঙাৰাত যাওঁ আমি ভোগ খাব। বৰ্তমান বাজিছে দুটা বাজি, সমীৰ, মই আৰু এইফালে নীলম তেখেতক পাই। তো এতিয়া যাই লওঁ, বাকী তাতে ভিডিঅ' বনাম। বাবা তুমি ত্ৰিভুৱনৰ ঝোলা, তুমি ত্ৰিনয়নৰ সংগী, তোমাৰ নন্দী ভিঙী সতী, তোমাৰ মা পাৰ্বতী, তুমি আদি কৈলাসৰ পতিহে। ভাং খায়ে তোলা উচনিতে টোপোলা, তটা ধাদি বলিয়া আৰু এতিয়া আহি পালোঁ ফৃঙ্গেশ্বৰ দেৱালয় আৰু আমাৰ লোকেল ভাষাত ভাঙাৰা মন্দিৰ বুলি কয়। তো ভিতৰত সোমোৱাৰ আগত গাড়ীখন পাৰ্ক কৰিব লাগিব, তো আগে পাৰ্ক কৰি লওঁ। আৰু এতিয়া ইয়াৰে গাঁৱৰ লোকেল মানুহখিনিয়ে মহাদেৱ শিৱৰ গান গাই আছে, তো চাই লওঁ। ও ইখান আপনি দে, এখান দে কিবা খালি না? নাই কেতি যাবি ঘরত? এতে মামের আছে ঘর কোনো? হ্যাপি শিবরাত্রি বলি কো, হ্যাপি শিবরাত্রি বলি কো, শুভরাত্রি নয়, হ্যাপি শুভরাত্রি নয়, শিবরাত্রি দেখো, শিবরাত্রি কো, হ্যাপি শিবরাত্রি শিব। দে তো পুয়া যাবি, পুয়া যাবি। আৰু এতিয়া ভোগ খাব বহিছোঁ মানে, কিন্তু তাৰে আগত গাজি খাই লওঁ। এতিয়া পাতগিলাচ আহি গ'ল আৰু ভাত দিয়া নাই, মানে ভাতটো দিলে খাম আৰু যাম আৰু। কিবা কবি? নকওঁ। এতিয়া বৰ্তমান ভাতৰ কাৰণে ৰৈ আছোঁ আৰু মেইন ভাত, মেইন ভাত। ফাইনেলি ভাত আহি পালে দিয়ক, আৰু মেইন মেইন দালি অহা নাই আৰু আঞ্জা চাঞ্জা অহা নাই, দালি আঞ্জা অহা নাই, আহি আছে লাহে লাহে, খাই আছোঁ লাহে লাহে। কিবা কবি?
নাই কিবা কবি নাই আৰু ফাইনালি গুতেখিনি আহি পালা পালা দে যে আমাৰ আৰু তো ভাত তো খাই ললো ভাত জিকি আছে আৰু এতিয়া সেন্ডেল পিনিব যাও কাৰণ সেন্ডেল জোৰ লুকাই থৈ দিছিলো আৰু ভাত খাই লাহেকে যাওঁ দে আৰু নাকি এইটোৱে আছিল এটা শিৱৰাত্ৰিৰ ওপৰত বনোৱা সৰু ভিডিঅ'